Rajor Horbatic Produkitanagor, Jorhat Dumping Ground or Birute Protibat, Jorhat Bakir Porohovar Okor Munyatar Falot, Aborjonar Bihal Dom Roga Krantalukok, Jorhat Tiagor Puramor Ho, Sikit Chakor অসমৰ ভিতৰতে যেন সৰ্বাধিক প্ৰদূষিত নগৰ ৰূপে পৰিস্থিতি লাভ কৰাৰ দিশে আগবাঢ়িছে জৰহাট নগৰখনৰ পৰিস্থিতি বৰ্তমান এনে পৰ্যায় পাইছেগৈ যে ৰোগাক্ৰান্ত লোকক জৰহাট নগৰ ত্যাগ কৰিবলৈ পৰামৰ্শ আগবঢ়াইছে চিকিৎসকে সুস্থ পৰিবেশ বিচাৰি হাহাকাৰ জৰহাটবাসীৰ ৰাজপথলৈ উলাই আহি প্ৰতিবাদ সাব্যস্ত জৰহাটবাসীৰ আমি হন্দিয়া হোৱাৰ লগে লগে এক নম্বৰ কথা ঘৰ দৰজা খিৰিকী সব বন্ধ কৰি ৰাখিব লাগে দুই নম্বৰ কথা ঘৰত যিবোৰ সৰু ল'ৰা ছোৱালী আছে সিহঁতৰ হাৰ্টৰ প্ৰব্লেম হৈছে কাহ কাহি কাহি অৱস্থা নাইকিয়া হৈছে অৱশ্যে মোৰো হৈছে মোৰ নিজৰো হৈছে লাজ লাগিছে আজি যোৰহাটখন যোৰহাট নহয় এখন জাবৰ চহৰ হৈ পৰিছে প্ৰদূষণমুক্ত যোৰহাট হৈ পৰিছে আজি দেখিম ডাঙৰ ডাঙৰ হৰ্ডিং দেখিছোঁ ইয়াত লিখিছে ক্লিন আছাম কিন্তু ক্লিন আছাম নহয় এইখন হৈছে জাবৰ যোৰহাট আজি সবতকৈ ডাঙৰ কথা মোৰ দেউতা এজন কৰ্কট ৰোগী আজি যিটো অৱস্থা যে মই তিনিমাহ ধৰি চাৰ্ভাইভ কৰি আছোঁ এই কথাটো লৈ কালি ডক্টৰৰ লগত ডক্টৰে মোক কৈছে তুমি যোৰহাটৰ গড়ালি বালিবাট চহৰৰ পৰা তুমি নিজৰ ঘৰ সম্পত্তি বিকি গুচি যোৱা যদি তোমাৰ দেউতাক বচাবলৈ মন আছে জৰহাট পৌৰসভাৰ বিৰুদ্ধে অভিযোগ বহুদিনীয়া বাৰে বাৰে অভিযোগ দিও সুফল পোৱা নাই জৰহাটবাসীয়ে পৌৰসভাৰ অকৰ্মণ্যতাৰ ফলত নগৰৰ সমীপৰ গড়মূৰত পেলাই অহা আৱৰ্জনাৰ বিশাল দমত জুই লগাই দিয়াৰ পিছতেই অতিকৈ প্ৰদূষিত ধোঁৱাই বিগত বহুদিন ধৰি ছানি ধৰিছে জৰহাট নগৰ ফলত ব্যস্ততম গড় আলিকে ধৰি সমীপৰ এক বৃহৎ অঞ্চলৰ বাসিন্দাই এক অভাৱনীয় পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে আমাৰ প্ৰতিবাদৰ মূল কথা হ'ল যোৰহাটৰ গড়মূৰত যিখন ডাম্পিং গ্ৰাউণ্ড আছে এই ডাম্পিং গ্ৰাউণ্ডৰ আৱৰ্জনাই যোৰহাটৰ যি বায়ু প্ৰদূষণৰ সৃষ্টি কৰিছে যোৰহাটত পানীৰ প্ৰদূষণৰ সৃষ্টি কৰিছে আমি এটা স্থায়ী সমাধান বিচাৰি আমাক যাতে সুস্থভাৱে জীয়াই থাকিবলৈ দিয়ে মুকলি বতাহ খাব পৰা পৰিৱেশ এটা যাতে যোৰহাটত হয় আমি শুদ্ধভাৱে যাতে আমি জীয়াই থাকিব পাৰোঁ ক্ষমতাৰ যুঁজত মগ্ন হৈ অকামিলা হৈ থকা জৰহাট পৌৰসভা তথা প্ৰশাসনক এই সমস্যা শীঘ্ৰেই সমাধান কৰিবলৈ দাবী জনাই অৱশেষত ৰাজপথলৈ ওলাই আহিল জৰহাটবাসী জৰহাটৰ পৰা গৌতম বৰা নিউজ 18 অসম নৰ্থ ইষ্ট